এই জীবনটোয়ে ন সকলোতে কেবল আঘাতে দিছে ডাঙৰ হোৱাৰ লগে লগে লৰালিৰ হাঁহি কাঢ়িলে কিছু সমস্যাৰ বাবে ঘৰখনৰ পৰাই আঁতৰাই আনিলে আৰু প্ৰেম ভালপোৱা কত নাথাকিব যাৰ জীৱনৰ কোনো ঠিকনাই নাই তাক ভাল নুকুনে পাব কেতিয়াবা এনেকুৱা অনুভৱ হয় আছিল নেকি যাৰ বাবে আজি ইমান হাবাত ধৰি না আপোন না সপোন কবলৈ গ'লে আজিও বেকাৰেই জীৱন মোৰ।